तो हेलो एवरीवन, दिस इज मी। माने गुड मॉर्निंग সকলোকে ভিডিওটো গাইছ ৰাতিপুৱাই বনাই আছো। কথা হল দোস্ত, আজি মানে কত ভিডিওটো কাট কৰ নকৰো, ডাইৰেক্ট সিধা সিধি কৈ যাম কত কাট কৰ নকৰো। কিবা যদি কৰবা ভুল হৈছে ক্ষমা দিব। আৰু মানে বাহিৰত বৰষুণৰ কাৰণে আজি ৰুমতে ভিডিঅ'টো বনাই আছো। টাইটেল আৰু থাম্বনেইল দেখা পাই আপোনালোকে গমে পালে কি হ'ল, ওপৰত ভিডিঅ'টো বনাবলৈ গৈ আছো। তো গাইছ, ভিডিঅ'টো সকলোকে চাই থাকক। মই ৰিকুৱেষ্টেড কৰিব খুজিছোঁ যে অসম চৰকাৰক যে বহুতে এখন এনেকৈ ক'ব যে তুই পাগলা হ'লি নেকি, যে কি বকি থকা, ৰিজাল্টছ বেয়া হৈছে, তথাপিও কি মানে এবাৰ ভালকৈ পঢ় সেনেকুৱা বহুতেই কমেণ্টছ কৰিব জানো ফাৰ্ষ্টতে। তো মই সিহঁতক কৈ দিছোঁ মানে এনেকুৱা ৰিকুৱেষ্টেড কৰি থাকিবই লাগিব, যিহেতু মোৰ বুলি মাত্ৰ নহয়, মোৰ ফ্ৰেণ্ডগিলাৰ লগত তাহাৰ লগত বহুতে উল্টা পুল্টা ৰিজাল্ট হৈছে। মই আগতো ভিডিঅ'ত কৈছোঁ, যোনে যোনে চাইছে তাহাঁতে গম পাব, আৰু যোনে বোলে নতুন তো সিহঁতে যাই চাব পাৰে। মানে মোৰ ফ্ৰেণ্ডছবিলাকৰ লগত বহুত উল্টা পাল্টা ৰিজাল্ট হৈছে, কাৰোবাৰ জিঅ'গ্ৰাফিৰ প্ৰেক্টিকেল দিও এবচেণ্ট দেখাইছে, আৰু কাৰোবাৰ মানে নাম্বাৰ প্লাছ হোৱা নাই। মোৰ কোৱাত বহুত কিবা কিবি ভুলি যাব আজি, কাৰণ ভিডিঅ'টো ক'ত টকাত কৰ নকৰোঁ, যদি প্লিজ ক্ষমা কৰি দিব। তাৰ কাৰণে মানে ইমান কথা ক'ব আমি নাজানো, নলেজ নাই। তো যিখিনি জানো সেইখিনি মনৰ পৰা কৈ আছোঁ, আৰু এই কথাটো যেন ইমান চিম্পুলকৈ নলয়, আমি বহুত ছিৰিয়াছলি কৈ আছোঁ। ভিডিঅ'টো প্লিজ সকলোৱে শ্বেয়াৰ কৰি দিবা, এনেই চিম্পুলকৈ কেতিয়াও নাভাবিবা গাইছ, এনেই আহিছে পাগলাটো ভিডিঅ' বনাইছে আৰু বকি থাকিছে, এনেকৈ কেতিয়াও নাভাবিবা। তো কৈছোঁ যে আৰে কি এনেকুৱা খোজাই থাকে কিবা কিবি এনেকুৱা ক'ব, চব অলপমান এনেকুৱা হ'বই, চব বহুত ফুল হ'ব কৈছোঁ, চব ক্ষমা কৰি দিব। তাৰ কাৰণে চব কথা হ'ল, মই ৰিকুৱেষ্টেড কৰিব খুজিছোঁ যে মোৰ এইচ এছ ৰিজাল্টটো একবাৰ চাওক। মানে কি ক'ম, মানে মোৰ ৰিজাল্টটো আপোনালোকক দেখাব মনে নাই। যিসকলে চাইছে যিসকলে গম পাইছে গম পাইছে, আৰু যিসকলে গম পোৱা নাই তাহাঁতক কৈছোঁ যে মই ইংলিছত পাইছোঁ 25, এম আইলত পাইছোঁ 30, এডভান্স এছামিছত পাইছোঁ 28, 2 মাৰ্কৰ কাৰণে গাইছ থাকোঁ, 2 মাৰ্কৰ কাৰণে এডভান্স এছামিছত 28, তাৰপিছত জিঅ'গ্ৰাফিত পাইছোঁ 43, এডুকেশ্যনৰ নহয় মই ৰেগুলাৰ চিৰিয়েল কৈ যাওঁ ভুল হৈ গ'ল, এডভান্স এছামিছ 3rd আছে, তাৰপিছত আছে এডুকেশ্যনত পাইছিলোঁ 19, মোৰ 19, সেইটো মই ভুলটো মানিছোঁ গাইছ, সেইটো যে সেইটো মোৰ ভুল হৈছে মই গম পাইছোঁ, বাট মোৰ এডুকেশ্যনটোৱে মোৰ বেয়া হৈছে, বাকী মোৰ এটা ছাবজেক্টটো বেয়া হোৱা নাছিল। চ' সেইটো মোৰ পৰা খাটাং আছে কিবাটো এডুকেশ্যনটো। তাৰপিছত জিঅ'গ্ৰাফিত পাইছিলোঁ 43, তাৰপিছত পলিটিকেলত পাইছোঁ 27 গাইছ। তো কথা হ'ল, অসমৰ মুখ্যমন্ত্ৰী বা শিক্ষামন্ত্ৰী, অসম গভৰ্ণমেণ্টক ৰিকুৱেষ্ট কৰিব খুজিছোঁ যে প্লিজ মোৰ এই কথাটো প্লিজ চিম্পুলকৈ নাভাবিব, প্লিজ। বহুত মানে সেই 2-3 মাৰ্কৰ কাৰণে এনে 1 বছৰ খেদাব মন নাই, আৰু বহুতে এখন কৈ আছে তুই ফেল হৈছা, তথাপিও কি ভিডিঅ' মাৰি থকা, লাজ নাপাওঁ নেকি কিবা নিবি। চ' এতিয়া ভিডিঅ'টো ইমান চিম্পুলকৈ নাভাবিব, মানে বহুত মানে ভাব চিন্তাৰ পিছত এইটো ভিডিঅ'টো বনাইছোঁ। আৰু ইমান কথা ক'ব নাজানো যিহেতু ইমান নলেজ নাই, এনে গাঁৱলীয়া মানুহ নৰ্মেল, ইমান মানে ছায়েন্স হিষ্ট্ৰী বা কমাৰ্চ হিষ্ট্ৰী ইমান হাই লেভেলত পঢ়া নহয়, আমি সাধাৰণ চৰকাৰী স্কুলত পঢ়া সৰুৰ পৰাই, গাঁৱৰ চৰকাৰী স্কুলত পঢ়া, তাৰ পৰাই পঢ়ি ডাঙৰ হৈছোঁ। চ' ইমান মানে ডাঙৰ হাই লেভেল স্কুলত পঢ়া কিবা নাই, নলেজ নাই, চ' মানে সেইকাৰণে ইমান কথা ক'ব নাজানো, চ' অলপমান গাঁৱলীয়া টাইপত ভাষাটো ওলাব পাৰে, চ' সেইটোৰ কাৰণে ক্ষমা কৰি দিব। চ' কথা হ'ল, এইটো যেন প্লেজ ছিৰিয়াছলি লয় আৰু ইমান চিম্পুলকৈ নাভাবিব। তাৰমানে বহুতৰ লগত, মোৰ ফ্ৰেণ্ডলিকাৰ লগত বহুতে উল্টা পুল্টা ৰিজাল্ট হৈছে, তাহাঁতৰ কি হৈছে, জিঅ'গ্ৰাফিত প্ৰেক্টিকেল দিও প্ৰেক্টিকেলত এবচেণ্ট ওলাইছে, আৰু একজনৰতো এক্সাম দিছে তথাপিও তাৰ এবচেণ্ট ওলাইছে, আৰু তাৰ টোটেল মাৰ্ক থাকি তাৰ টোটেল মাৰ্কো প্লাছ হোৱা নাই, 230 না 222 হয় তাক, মানে 189 মাত্ৰ দিছে কিবা মাৰ্কশ্বীটত। চ' বহুতৰ লগত উল্টা পুল্টা ৰিজাল্ট হৈছে, চ' বহুতে মানে আৰু ফ্ৰেণ্ড এজনে গৈ আছে, তাই ৰিচিকে পঢ়াইছে বুলি যে এডভান্স এছামিছত তাই বোলে 60 লিখিছে, মাত্ৰ পাইছে 30। চ' এইবিলাক এইবিলাক কি ৰিজাল্টছ, মানে এইটো যেনিবা চিম্পুলকৈ নলয়, আৰু ভিডিঅ'টো ডাইৰেক্ট কত কাট কুট কৰা নাই, ডাইৰেক্ট বনাইছোঁ, যদি কোৱাত কিবা ভুলিছে ক্ষমা কৰি দিব। চ' কথা হ'ল, প্লিজ এইটো যেন ছিৰিয়াছলি লয়, আৰু যদি কোৱাত এইটো আৰু কি ক'ম, কোৱাতটো ভুলি হৈছে মোৰ বহুত জানো, তথাপিও প্লিজ মোৰ ৰিজাল্টটো যেন চাই, বাকী দুটা মই নাজানো গাইছ, মোৰ এনেই 1 ইয়াৰ খেদাব মন নাই মোৰ, প্লিজ মোৰ বহুত, তাৰমানে মোৰ বহুত সপোন আছিল, সপোন দিলে চব মোৰ বৰবাদ। তো প্লিজ ভিডিঅ'টো গাইছ শ্বেয়াৰ কৰি দিয়া যিমান পাৰা, মানে মোৰ ৰিজাল্ট দিয়া দিনাখনৰ পৰা আজি কিমান তাৰিখ হৈ গ'ল, আজি 17, আজি 18 আজি 23 নাই, মই চ 17 নহ'লে 18 হ'ব লাগে। চ' ৰিজাল্ট 6 তাৰিখে দিছে মোৰ ৰিজাল্ট, আজি কেইদিন হ'ল, আজি মানে
এসপ্তাহ বেছি এবাৰ হৈ গ'ল মোৰ মুঠতে শান্তি লগা নাই এতিয়াও গাইছে প্লিজ, মানে বহুতে মোৰ ফ্ৰেণ্ডছবিলাকে কিবা এডমিশ্যন কৰি আছে কিবা কৰি আছে সেইবিলাক দেখা পালে আৰু মোৰ বহুত বেয়া লাগে গাইছ, প্লিজ শ্বেয়াৰ কৰি দিয়া যেন মোৰ ৰিজাল্টটো যেন কিবা এটা ব্যৱস্থা লয় প্লিজ গাইছ, আৰু অসম ৰিকুৱেষ্টেড অসম চৰকাৰক যিটো বিচাৰি আছে প্লিজ, এইটো মোৰ কথাটো ইমান চিম্পুলকৈ নাভাবিব প্লিজ, কি ক'ব খুজিছোঁ মানে বুজি পাইছে আৰু না, চ' মানে কৈ থাকিব মন নাই, চ' ই পাগলা হ'লে এনে বকি আছে এইগিলা নৰ্মেলে মূৰ বিজা সেনেকুৱা হ'ব গাইছ, চ' কথা নাই প্লিজ ছিৰিয়াছলি নাভাবিব, এই ভগৱান মোৰ বহুত টেনশ্যন হৈ আছে প্লিজ প্লিজ ভগৱান প্লিজ ভগৱান বোলে প্লিজ, মই কৈছোঁ না গাইছ মোৰ বহুত কোৱাত ভুল হ'ব পাৰে কাৰণ ইমান নলেজ নাই, চ' প্লিজ ক্ষমা কৰি দিব তাৰ বিষয়ে, চ' কথা হ'ল তুই পাগলাই হলি নেকি ভাব কিবা কমেণ্ট কৰিব এতিয়া বহুতে, চ' মই কোনো পাগলা হোৱা নাই, মই পুৰা কিবাৰ পৰা মানে ভিতৰৰ পৰা নিজৰ অনুভৱটো শ্বেয়াৰ কৰি আছোঁ আপোনালোকলৈ, চ' প্লিজ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়া অসম গভৰ্ণমেণ্ট, প্লিজ যদি চাই আছা প্লিজ মোৰ ৰিজাল্টটো কিবা এটা ব্যৱস্থা লওক, মানে মোৰ এনেই এক বছৰ কিয় ইমান বেয়া কৰিল, মোৰ ইমান এক্সাম বেয়া হোৱা নাছিল, তো প্লিজ মোৰ তাত চাওক প্লিজ মোৰ এক্সাম ইমান বেয়া হোৱা নাছিল প্লিজ চাওক মোৰ তাত প্লিজ, কোবা মানে কিবা ইচ্ছাই নাই আৰু গাইছ ৰিজাল্ট দিয়া দিনাখনৰ পৰা মই আজি মই কেনেকৈ যে জীয়াই আছোঁ এইটো মইহে জানো আৰু, তো গাইছ ইমান পৰা ভিডিঅ' শ্বেয়াৰ কৰি দিয়া আৰু ইমান চিম্পুলকৈ নাভাবিবা, যদি কোনোবাই ডাঙৰবিলাকে চাই আছে প্লিজ শ্বেয়াৰ কৰি দিবা, আৰু ইমান চিম্পুলকৈ নাভাবিব মই যে ইমান এনেকৈ বকি আছোঁ ইমান চিম্পুলকৈ নাভাবিব, মানে দিন ৰাতি ৰাতি সপোন দেখা পাওঁ মই বোলে কলেজত দিছোঁ মানে নাম এডমিশ্যন কৰিছোঁ কিবা কৰিছোঁ এইবিলাক সপোন দেখা পাওঁ, ইমান বেয়া লাগে নহয় ধেই ডুবি যোৱা দৰে লাগে গাইছ, আৰু ৰাতিপুৱা যখন সাৰ পাং দেখোন সেই ভগৱান এতিয়া সপোনে আছে বুলি ইমান ভয় লাগে, তো ইমান চিম্পুলকৈ নাভাবিব প্লিজ শ্বেয়াৰ কৰি দিয়ক, আৰু কোনেও যেন ইমান হেড কমেণ্ট নকৰে ইমান পাগলা হ'লি, মই জানো মইহে জানো পাগলা হৈছোঁ কৈছোঁ মোৰ জানো মোৰ ৰিজাল্ট বেয়া হৈছে, মই কিন্তু এক্সাম ভালে দিছিলোঁ কিন্তু কিয় বেয়া হৈছে মই সেইটো বুজি নাপাওঁ গাইছ, প্লিজ শ্বেয়াৰ কৰি দিবা, মই মানে এনেই চিম্পল এনেই ইমান চিম্পুলকৈ নাভাবিব এইটো মই মানে চিম্পুলকৈ কোৱা নাই বেলেগৰ দৰে, চ' মোৰ তাত অলপ বেলেগ মোৰ তাত অলপ বেলেগ ইউনিক, চ' প্লিজ মোৰ যদি কোনোবা ফুলিছে মোৰ ফুলিছে ক্ষমা কৰি দিব তাতকৈ, ফাৰ্ষ্ট অফ অল মোক ক্ষমা কৰি দিব ভুল হোৱাৰ কাৰণে, আৰু কথা হ'ল প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া আৰু ইমান চিম্পুলকৈ নাভাবিবা দোস্তৰ ভিডিঅ'টো এইটোৱে গাইছ, প্লিজ শ্বেয়াৰ কৰি দিবা মানে মই কেনেকৈ চাই আছোঁ